হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি এতিয়াও চৰকাৰী লেট্ৰিনৰ বাবে আবেদন কৰা নাই, চৰকাৰী লেট্ৰিনৰ বাবে কেনেকৈ আবেদন কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোক যদি চেনেলত প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ'বোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যিয়ে নহওক, আপোনালোকে এপ্লাই কৰিবলৈ প্ৰথমে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। তাৰ চাৰ্চ বক্স আপোনালোকে চাৰ্চ কৰিব, স্বৰাজ ভাৰত মিছন বুলি আপোনালোকে চাৰ্চ কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনতো প্ৰথম যোনটো লিংক দিয়া থাকিব তাতো গৈ আপোনালোকে এই অফিচিয়েল চাইডলৈ আহিব পাৰিব। তাৰপিছত যোনটো প্ৰথম লিংক আহিছে স্বৰাজ ভাৰত মিছন বুলি আপোনালোকে তাত ক্লিক কৰি দিব। প্ৰথম লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ চাবাৰে স্বচ্ছ ভাৰত মিছনৰ অফিচিয়েল ছাইটখন আহি গ'ল। জাষ্ট আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাইছে এপ্লিকেশ্যন ফৰ্ম ফৰ IHHL বুলি আছে, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব। তাৰপিছত চাব পাব এনেকুৱা এটা ইণ্টাৰফেচ আছে, প্ৰথমে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব। ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে আপোনালোকে চিটিজেন ৰেজিষ্ট্ৰেশ্যন আছে যে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ফৰ্ম আহিব, প্ৰথমে আপোনালোকে এইটো ফিল আপ কৰিব লাগিব। প্ৰথমে আপোনালোকে এটা ইয়াত মোবাইল নম্বৰ দি দিব, আধাৰ কাৰ্ডৰ লগত লিংক থকাটো দিলে বেছি ভাল। তাৰপিছত আপোনাৰ জানো এপ্লাই কৰিব, তাৰ নামটো আপোনালোকে ইয়াত দি দিব। তাৰপিছত আপোনাৰ মহিলা হ'লে ফিমেল দিব, পুৰুষ হ'লে মেলটো দি আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ এড্ৰেছটো, আপোনাৰ গাঁৱৰ নাম, আপোনাৰ পুলিচ ষ্টেচন, এনেকুৱা কিবা দুই তিনিটামান এড্ৰেছ আপোনালোকে ইয়াত ফিল কৰি দিব। ফিল কৰাৰ পিছত আপোনাৰ ইয়াৰ পৰা আপোনালোকৰ ষ্টেটটো, আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি লয়, যিটো আমাৰ অসম, অসমটো কৰি লৈছোঁ। তাৰপিছত আপোনালোকে ইয়াত এটা কেপচা চাব বিচাৰিছে, আপোনালোকে এই কেপচাটো আপোনালোকে এই বক্সত বহাই বহাই জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটো আছে, এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰটো ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব। তাৰপিছত আপোনালোকে জাষ্ট এই লগ ইন বুলি অপশ্যনটো আছে যে এই লগ ইন বুলি অপশ্যনটোত ক্লিক কৰি দিব। লগ ইন বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ আহি যাব। তাৰপিছত আপোনালোকে চাব ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰ, আপোনালোকে যোনটো মোবাইল নম্বৰ এতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছে সেই মোবাইল নম্বৰটো আপোনালোকে এই বক্সত দিব। তাৰপিছত গেট অ'টিপিত ক্লিক কৰি দিব। গেট অ'টিপিত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা অ'টিপি আহিব, সেই অ'টিপিটো আপোনালোকে এই বক্সত বহাই দিব। বহাই তাৰপিছত আপোনালোকে ইয়াত এটা চিকিউৰিটি কোড চাব পাৰিছে যে এই কেপচাটো আপোনালোকে এই বক্সত বহাই আপোনালোকে জাষ্ট চাইন ইন অপশ্যনটো আছে যে জাষ্ট আপোনালোকে এই চাইন ইন অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাবৰে এনেকুৱা কণ্টিনিউ কৰিব, কণ্টিনিউ কৰিব। তাৰপিছত আপোনালোকে কেঞ্চেলৰ আপডেট আহিব, কেঞ্চেল বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত চাবৰ আপোনালোকে থ্ৰী লাইন আছে, এই থ্ৰী লাইনটোত ক্লিক কৰিব। এই থ্ৰী লাইনটোত ক্লিক কৰিলে দুটা অপশ্যন পাব, নিউ এপ্লিকেশ্যন আৰু ভিউ এপ্লিকেশ্যন। আপোনালোকে নিউ এপ্লিকেশ্যনত ক্লিক কৰি দিব। নিউ অপশ্যন এপ্লিকেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা প'ষ্টাৰ চাব, প'ষ্টাৰটো আঁতৰাবলৈ আপোনালোকে মোবাইলৰ স্ক্ৰীণত যিকোনো এটা জেগাত টেপ কৰি দিলে আঁতৰি যাব। আঁতৰি যোৱাৰ পিছত আপোনালোকে ইয়াত এপ্লাই কৰিবলৈ অলপ প্ৰব্লেমৰ কাৰণে এই বেনাৰটো আহি আছে। মই মোবাইলটো মানে পথলীয়াকৈ কৰিছোঁ কাৰণ ভিডিঅ'টো ক্লিয়াৰ আহিবলৈ আপোনালোকে এপ্লাই কৰোঁতে মোবাইলটো চিধাকৈ ল'ব, তেতিয়া এই প'ষ্টাৰটো নাহিব। আপোনালোকে এই প'ষ্টাৰটো চাব পাৰিছে, সেইবাবে ময়ো মোবাইলটো চিধা কৰিলোঁ। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে, প্ৰথম আপোনাৰ ষ্টেটটো ছিলেক্ট থাকিব। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো আপোনালোকে ইয়াৰ পৰা ক্লিক কৰি ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিছোঁ, আপোনাৰ ব্লকখন ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ গাঁও পঞ্চায়তখনৰ নামো ছেম প্ৰচেছত আপোনালোকে এয়াৰটোত ক্লিক কৰি ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ ভিলেজৰ নামটো বি ছেম প্ৰচেছত ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ হেবিটেশ্যন, আপোনাৰ হেবিটেশ্যনটো বি ছেম প্ৰচেছত ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনাৰ আহি যাব নেম অফ দ্য এপ্লিকেশ্যন এজ পাৰ আধাৰ কাৰ্ড, মানে আধাৰ কাৰ্ডত আপোনাৰ নামটো যেনেকুৱা আছে ছেম স্পেলিঙত ইয়াত লিখি দিব। তাৰপিছত আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো এই বক্সত লিখি দিব। তাৰপিছত আপুনি এই বক্সটোৱে চাব, এই বক্সত এটা টিক লগাই দিব। টিক লগাই আপোনালোকে ভেৰিফাই আধাৰ নাম্বাৰ আছে এই বক্সটো দি দিব। আপোনাৰ হালধীয়াটো গ্ৰীণ হৈ যাব। গ্ৰীণ হোৱাৰ পিছত আপুনি যদি নিজে কৰিছে তেন্তে আপোনাৰ দেউতাৰ নামটো ইয়াত লিখি দিব, যদি ঘৰৰ মহিলাই কৰিছে তেন্তে তেওঁৰ হাজবেণ্ডৰ নামটো ইয়াত দি দিব। তাৰপিছত জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব, মেল হ'লে মেল কৰিব, ফিমেল হ'লে ফিমেলটো কৰি ল'ব। তাৰপিছত আপোনাৰ ছিলেক্ট কেটেগৰি, APL হ'লে APL দিব, BPL হ'লে BPLটো আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে চাব কেটেগৰি চাব পাইছে SC OBC জেনেৰেল যিটো হয় আপোনালোকে সেইটো ইয়াত ক্লিক কৰি আপোনালোকে সেইটো ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ আহি যাব এই আধাৰ কাৰ্ড নম্বৰটো ছিলেক্টে থাকিব। আধাৰ কাৰ্ড নামটো মানে আপোনালোকে ইয়াত আধাৰ কাৰ্ড নম্বৰটো যদি নাহে তেন্তে আপোনালোকে টাইপ কৰি দিব লাগিব। তাৰপিছত আপোনাৰ এই মোবাইল নম্বৰটো দিলেও চলিব, নিদিলেও চলিব, আৰু ইমেইল আইডিটো দিলেও চলিব, নিদিলেও চলিব, অপশ্যনেল হয় এইকেইটা। তাৰপিছত আপোনাৰ এড্ৰেছটো পুনৰ আকৌ ইয়াত লিখি দিব আপোনালোকে। এড্ৰেছটো দিয়াৰ পিছত আপোনাৰ আহি গ'ল বেংক একাউণ্ট ডিটেইল, আপোনাৰ বেংকৰ পাছবুকৰ যে IFC কোডটো আছে আপোনালোকে IFC কোডটো এই বক্সত আপোনালোকে দি দিব। IFC কোডটো দিয়াৰ পিছত আপোনালোকে ইয়াত এটা অপশ্যন আছে নাও ইয়াৰ IFC কোড, আপুনি এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰিলে বেংকৰ সম্পূৰ্ণ ডিটেইলসমূহ ফিল হৈ যাব। যদি ফিল নহয় তেন্তে আপোনালোকে ইয়াৰ পৰা চাই প্ৰথমে আপোনাৰ নেমটো, বেংক অফ নেম, বেংকৰ নামটো দিব লাগিব। তাৰপিছত ব্ৰাঞ্চ নেম, বেংকৰ ব্ৰাঞ্চখনৰ নাম কি হয় সেইটো দিব লাগিব, আৰু ব্ৰাঞ্চখন কোনটো জেগাত আছে এড্ৰেছৰ নাম, বেংকৰ এড্ৰেছটো দিব লাগিব। তাৰপিছত বেংক অফ ষ্টেট, মানে কোনখন ষ্টেটত আছে বেংকটো সেইটো দিব লাগিব। বেংক ডিষ্ট্ৰিক্ট, কোনখন ডিষ্ট্ৰিক্টত আছে বেংকটো সেইটো দিব লাগিব। তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰটো আপোনালোকে এই বক্সত দি দিব। আকৌ কনফাৰ্ম, মানে পুনৰ আকৌ
এক নম্বৰটো আপোনালোকে এই বক্সত দি দিব। এই বক্সত দি আপোনালোকে চইচ পাইলে ক্লিক কৰি আপোনাৰ ইয়াৰ চাপৰে 200 KB ভিতৰত আপোনাৰ পাছবুকটো আপলোড দিবলৈ। এতিয়া আপুনি মোবাইলৰ পৰা কৰি আছে যিহেতু KBMB কৰা বহুত পৰিমাণ, কাৰণ ইয়াত কৈছে আপোনালোকে চাপৰে 200 KB। আপোনালোকে KBMB কৰিবলৈ আপোনালোকে একো চিন্তা কৰিব নালাগে। আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত যোনটো ছেকেণ্ড লিংক দিয়া আছে তাত মই এটা ভিডিঅ' আছে কেনেকৈ KBMB কৰিব, আপুনি মোবাইল ফোনৰ জৰিয়তে কৰিব পাৰিব কেনেকৈ কৰিব। আপোনালোকে সেই ভিডিঅ'টো চাই আপোনালোকে ইয়াত KBMB কৰি আপোনালোকে জাষ্ট এই চইচ পাইলত ক্লিক কৰি আপোনালোকে আপোনাৰ পাছবুকটো আপলোড দিব। আপলোড দিয়াৰ পিছত জাষ্ট আপোনালোকে এপ্লাই বুলি অপশ্যনটো চাবছে, জাষ্ট আপোনালোকে এই এপ্লাই বুলি অপশ্যনটোত ক্লিক কৰি দিব। এপ্লাই বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰিব যে আপোনালোকৰ এনেকৈ আপোনালোকৰ এপ্লিকেশ্যন চাব পাৰে ছাকচেছফুলি, মানে ইয়াৰ এপ্লিকেশ্যন ছাবমিটেড ছাকচেছফুলি, কাইণ্ডলি নোট দ্য এপ্লিকেশ্যন নাম্বাৰ। আপোনালোকে এনেকুৱা এপ্লিকেশ্যন নম্বৰটো আপোনালোকে স্ক্ৰীনশ্বট বা আপোনালোকে পটককৈ আপোনাৰ বহীত লিখি ৰাখি দিব, কাৰণ আপোনালোকে এই আইডিৰ জৰিয়তে আপোনাৰ পে'মেণ্টটো সোমাইছে নাই, ষ্টেটাছ কৰি কি পৰ্যায়ত আছে আপোনালোকে সম্পূৰ্ণ তথ্যসমূহ জানিব পাৰিব। সেইবাবে আপোনালোকে এই স্ক্ৰীনশ্বট বা আপোনালোকে এই আইডিটো লিখি ৰাখি দিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।